নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট কমিশ্যনৰ 12,600 পদৰ ক্লাছ 3 পদৰ অনলাইন এপ্লাই প্ৰক্ৰিয়াৰ ইতিমধ্যে এটা ভিডিঅ' আমি বনাইছোঁ আৰু এই ভিডিঅ'টোত ক্লাছ 4 পদৰ অনলাইন আবেদনৰ প্ৰক্ৰিয়াটো আপোনালোকক দেখুৱাই দিম। প্ৰথমতে ভিডিঅ'টো লাইক কৰিব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। সেবা অনলাইন .org ইতিমধ্যে দুয়োটা লিংক খোল খাইছে আৰু ডাইৰেক্ট লিংকটো আমাৰ ৱেবছাইটৰ পৰাও আপোনালোকে ল'ব পাৰে, ডিছক্ৰিপশ্যনত লিংক দি দিছোঁ। তো ইয়াতে এতিয়া ক্লাছ 4ৰ যিখন এপ্লিকেশ্যন ফৰ্ম সেইখন হৈছে এনেকুৱা ধৰণৰ। ইয়াৰ কালাৰটো অকণমান বেলেগ কৰি দিছে আৰু ক্লাছ 3 পদৰ কালাৰটো অকণমান ব্লু আছিলে। তো ইয়াতে প্ৰথম কথা, এপ্লিকেশ্যন ফৰ্মত আমি ক্লিক কৰিব লাগিব। তো এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰাৰ লগে লগে এই ইনষ্ট্ৰাকশ্যনখিনি আহিব আৰু এই ইনষ্ট্ৰাকশ্যনৰ বিষয়ে ইতিমধ্যে আমি ভিডিঅ'বিলাকত আপোনালোকক জনাইছোঁ। তাৰপাছত তলত নেক্সট অপশ্যনটো আছে, তো নেক্সটত আমি ক্লিক কৰি দিম। লগে লগে ইয়াতে কি আহিছে চাওক, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অফ এমপ্লয়মেণ্ট এক্সচেঞ্জ অফ আসাম আৰু ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ। প্ৰথম কথা, আপোনালোকে ইয়াতে এতিয়া বহুৱাব নালাগে, কাৰণ অলৰেডি কৈছোঁ যে ইফ নট ৰেজিষ্টাৰ্ড ৰেজিষ্টাৰ হিয়াৰ। ইয়াতে আমি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে আহিব আপোনালোকৰ এই পেজটো। আৰু এতিয়া কথা হৈছে, আপুনি যদি ইতিমধ্যে ক্লাছ 3 পদৰ বাবে এপ্লাই কৰিছে তেনেহ'লে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আৰু মোবাইল নাম্বাৰটো বহুৱাই ইয়াতে নেক্সট মাৰি ডাইৰেক্টলি ক্লাছ 4 পদৰ বাবে এপ্লাই কৰিব পাৰে, যদিহে আপুনি গ্ৰেজুৱেশ্যন কমপ্লিট কৰা নাই। গ্ৰেজুৱেশ্যন কমপ্লিট নকৰা বন্ধু বান্ধৱীসকলে ক্লাছ 3 পদৰ হায়াৰ ছেকেণ্ডাৰী লেভেল, মেট্ৰিক লেভেল পদত এপ্লাই কৰিব পাৰে আৰু লগতে ক্লাছ 4ৰ দুয়োটা বা যদি ITI আছে তিনিওটা কেটেগৰীৰ বাবে এপ্লাই কৰিব পাৰে। তো এই ক্ষেত্ৰত এতিয়া আমি ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট কৰিবৰ কাৰণে নেম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, ডেট অফ বাৰ্থ, ইমেইল ID, এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰ, মোবাইল নাম্বাৰ বহুৱাম। মোবাইল নাম্বাৰ বহুৱাই চেণ্ড OTPত ক্লিক কৰিলে OTP আহিব, দেন ভেৰিফাই OTPত ক্লিক কৰক, তাৰপাছত ছাবমিটত ক্লিক কৰক আৰু লগে লগে আপোনালোকৰ যিটো ৰেজিষ্ট্ৰেশ্যন সেই ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হ'ব এপ্লিকেশ্যন ফৰ্মৰ কাৰণে। এতিয়া আপোনালোকে বহুতে কৈছে যে লগ ইন হোৱা নাই, তো লগ ইন নহয়, তো আপোনালোকে ইয়াতে এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিব লাগে। এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনালোকৰ এই বস্তুখিনি আহে। তো অলৰেডি আমি যদি ইফ নট ৰেজিষ্টাৰ ৰেজিষ্টাৰ হিয়াৰত গৈ ৰেজিষ্টাৰ কৰিছোঁ তেনেহ'লে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু মোবাইল নাম্বাৰটো বহুৱাই নেক্সটত ক্লিক কৰি দিম আৰু ক্লাছ 4 পদৰ এপ্লিকেশ্যন ফৰ্মখন হ'লে এনেকুৱা হ'ব। আৰু ইয়াতে প্ৰথমতে আছে নাম্বাৰ 1 কেটেগৰী, 2 কেটেগৰী, 3 কেটেগৰী। আৰু অলৰেডি মই আপোনালোকক জনাইছিলোঁ যে আগৰবাৰ দুটা কেটেগৰী আছিলে, কাৰণ ITI পোষ্টবিলাক নাছিলে। APDCLৰ ফালৰ পৰা বা কিছুমান বেলেগ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এইবাৰ ক্লাছ 4 পদত সেই পদখিনি সংযুক্ত কৰি দিছে। প্ৰথম কেটেগৰীৰ পোষ্টটো হৈছে যিটোৰ বাবে মিনিমাম কোৱালিফিকেশ্যন ক্লাছ 10 পাছ হ'ব লাগে। 8 পাছবিলাকে, যিবিলাকে 8 পাছ কৰি আৰু পঢ়া নাই, সেইবিলাকে ক্লাছ 10 পাছৰ বাবে এলিজিবল নহয়। দুই নম্বৰ পোষ্টটো হৈছে মেট্ৰিক আৰু ITI, যিসকলে মেট্ৰিক পাছ কৰিছে লগত ITI আছে তেওঁলোকে এই পদখিনিৰ বাবে এপ্লাই কৰিব পাৰিব, কিন্তু গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলে ইয়াতে এপ্লাই কৰিব নোৱাৰিব আপোনালোকে। আৰু তিনি নম্বৰ পোষ্ট হৈছে ৰিড আপ টু ক্লাছ 8, যিসকলে মাথো 8 পাছ কৰি পঢ়া এৰিছে তেওঁলোকে মাথো এই পোষ্টটোহে ছিলেক্ট কৰিব পাৰিব, এইটো ইয়েছ দিব পাৰিব, বাকীবিলাক ন দিব লাগিব। তো যিসকলে হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছে বা মেট্ৰিক পাছ কৰি ITI কৰিছে কিন্তু গ্ৰেজুৱেশ্যন কৰা নাই তেওঁলোকে এই তিনিওটা পোষ্ট ছিলেক্ট কৰিব পাৰিব যদি ITIও লগত আছে। তো এনে ক্ষেত্ৰত ইয়াতে সেইমতে আপোনালোকে ছিলেক্ট কৰক। তাৰপাছত তলত অলৰেডি যিহেতু ৰেজিষ্টাৰ কৰা হৈছে নেম আৰু কিছু তথ্য থাকিব যিখিনি আমি প্ৰথম দি দিছোঁ। তাৰপাছত স্পাউছ নেম, যদি আপুনি বিবাহ হৈছে আপোনাৰ পতিৰ নাম অথবা পত্নীৰ নাম দিব পাৰে, আপোনাৰ জেণ্ডাৰ দিয়ক। তাৰপাছত ইয়াতে তলত কেটেগৰী OBC নে জেনেৰেল সেইমতে দিয়ক আৰু চাব কেটেগৰী ওলাব, আপোনাৰ চাব কেটেগৰীটো বহুৱাই দিব। ফিজিকেলি হেণ্ডিকেপ যদি ইয়েছ দিয়ক, নহ'লে ন দিয়ক। এক্স ছাৰ্ভিচমেন যদি ইয়েছ দিয়ক, যদি এক্স ছাৰ্ভিচমেন নহয় নো দিয়ক। ৰিলিজিয়নটো আপোনাৰ বহুৱাই দিয়ক। তাৰপাছত পাৰ্মানেণ্ট এড্ৰেছ ইনফৰ্মেশ্যন, ভিলেজ বা টাউন, পোষ্ট অফিচ, পুলিচ ষ্টেচন বহুৱাব পাৰে, পুনৰ ভিলেজ, পুলিচ ষ্টেচন, পিন নাম্বাৰ আৰু আপোনাৰ নিজৰ জিলাখন ছিলেক্ট কৰক। তো এইটো টিক কৰাৰ প্ৰয়োজন নাই যদিহে আপুনি আপুনি য'ত আছে তাতেই আছে, অৰ্থাৎ আপুনি বেলেগ ঠাইত নাথাকে, আপোনাৰ ঘৰতে থাকে। তো কিছু ক্ষেত্ৰত এতিয়া বন্ধু বান্ধৱীসকলে চাকৰি পাইছে, বেলেগ ঠাইত আছে, তেনেকুৱা ক্ষেত্ৰত তেওঁলোকে বেলেগ এড্ৰেছ দিব পাৰে যদি আপোনালোকে এক্সাম চেণ্টাৰটো আপুনি য'ত চাকৰি কৰে বা আপুনি য'ত থাকে তাতে দিব বিচাৰে। তো ইয়াৰ তলত
আমি ইয়াতে মোবাইল নাম্বাৰ ইমেইল আইডি এইবিলাক দেখিবলৈকে পাম। আধাৰ কাৰ্ডৰ নাম্বাৰটো ইয়াতে বহুৱাই দিব। তাৰপাছত আপুনি এক্সাম ক'ড দিব বিচাৰে, সেইটোৰ ইয়াতে প্ৰিফাৰেঞ্চ তিনিটাকৈ দিছে। প্ৰথমতে আপুনি যিখন জিলাত থাকে সেইখন জিলা দিব পাৰে, বা যদি বেলেগ জিলাত য'তে সুবিধা হয় সেই জিলাখন আপোনালোকে ইয়াতে দি দিয়ক। যদি ইয়াতে কোনোবাখন জিলা আপোনালোকে বিচাৰি নাপায় তেনেহ'লে আপোনাৰ চুবুৰীয়া জিলাখনৰ নামটো দিব, বা আপোনাৰ জিলাখন হয়তো ছেপাৰেট হৈছিলে কিছুদিন আগতে, তেনেক্ষেত্ৰত আগতে যিখন জিলা আপোনাৰ আছিলে সেই জিলাখন ইয়াতে দিব পাৰে। ছেকেণ্ড প্ৰিফাৰেঞ্চ, থাৰ্ড প্ৰিফাৰেঞ্চ এনেকৈ বেলেগ জিলা দিব লাগিব। তো ইয়াতে এতিয়া যিসকলে মেট্ৰিক পাছ কৰিছে বা হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছে তেওঁলোকে ক্লাছ এইট পাছৰ মাৰ্কশ্বীট মাৰ্ক এইবিলাক বহুৱাৰ প্ৰয়োজন নাই। কিন্তু যদি আপুনি মাথো এইট পাছ কৰিছে তেনেহ'লে চাৰ্টিফিকেট, মাৰ্কশ্বীট, নাম্বাৰসহ এই ডিটেইলখিনি বহুৱাব লাগিব। আৰু নেক্সট পইণ্টত আমাৰ মেট্ৰিকত আপুনি টোটেল মাৰ্কছ, মানে আপুনি মেট্ৰিকত যিহেতু 600 আছে এই 600টো ইয়াতে বহুৱাব লাগিব। মাৰ্ক অপ্টেইন অৰ্থাৎ আপুনি কিমান নম্বৰ পাইছে, ধৰি লওক 600ৰ ভিতৰত 300 পাইছে, ইয়াতে সেইটো বহুৱাব। কিমান পাৰ্চেণ্ট হৈছে সেইটো নিজে নিজে আহি যাব ইয়াতে, এই দুটা বহুৱাৰ লগে লগে কোন চনত পাছ কৰিছে, আপোনাৰ মেট্ৰিকৰ ৰোল নম্বৰটো, স্কুলৰ নাম, আৰু এই যিটো ইয়াতে নেম অফ ডিষ্ট্ৰিক্ট তেনেকুৱা ধৰণৰ দিছে। কিন্তু ইয়াতে আপুনি আপোনাৰ যিটো চেণ্টাৰ এই সেবা বা এইচ এছ চি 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 বি এছ চি এইবিলাক দিব পাৰে। তো তাৰ পাছতে আছে ইয়াতে ফটো। ফটোখন আপোনালোকে চাইজটো কৰিব 250 পিক্সেল বহল আৰু 320 পিক্সেল ওখ। তো এই চাইজত যদি আপোনালোকে ফটোখন কৰে একচেপ্ট কৰিব। ছিগনেচাৰটো বৰ বিশেষ কথা নাই, ছিগনেচাৰটো ইয়াতে দি দিব। তাৰপাছত এটা পাছৱৰ্ড ক্ৰিয়েট কৰিব। এই পাছৱৰ্ডটো আপোনালোকে ভয় খাব নালাগে, ফাইনেল ছাবমিট হোৱাৰ লগে লগে আপোনালোকৰ মোবাইলত ধুনীয়াকৈ মেছেজ হিচাপে গুচি যাব। তো এইখিনি সম্পূৰ্ণ হোৱাৰ লগে লগে আপোনালোকে ডিক্লেৰেশ্যনৰ এই দুটা পইণ্ট টিক কৰক, দেন প্ৰিভিউ টু ভেৰিফাইড ক্লিক কৰক। এতিয়া আটাইতকৈ ডাঙৰ সমস্যা হৈছে মোবাইলত যিসকলে এপ্লাই কৰিব বিচাৰিছে তেওঁলোকে ইয়াতে ক্লিক কৰাৰ পিছত অ'কে অপশ্যনটো নাহে। তো এতিয়ালৈকে তিনিটা ব্ৰাউজাৰত চেষ্টা কৰা হৈছে, অপেৰা, ক্ৰোম আৰু ফায়াৰফক্স, এই তিনিওটাত হোৱা নাই। নেক্সট অহাকালি বা পৰহিৰ ভিতৰত যদি তেনেকুৱা কিবা সুবিধা ওলায় এপ্লাই কৰাৰ মোবাইলতে তেনেহ'লে আপোনালোকক ভিডিঅ' বনাই দেখুৱাই দিম। তো প্ৰিভিউত ক্লিক কৰাৰ লগে লগে এই পেজটো আহি যাব, এনেকুৱা এটা ডায়লগ বক্স, এইটো সৰু ডায়লগ বক্স আহিছে। ইয়াতে আপুনি গোটেই ডিটেইলখিনি চাব পাৰিব, আপুনি কি কি বহুৱালে, আপোনাৰ নাম, আপোনাৰ কোৱালিফিকেশ্যন, সকলো তথ্য ইয়াতে থাকিব। আৰু ইয়াতে স্ক্ৰল ডাউন কৰি গোটেইখিনি তথ্য চাই ল'ব, তাৰপাছত ইয়াতে অ'কে বাটনটোত ক্লিক কৰিব লাগিব। তো যদি সম্পূৰ্ণ শুদ্ধ হৈছে তেনেহ'লে আপুনি ছাবমিটত ক্লিক কৰক। লগে লগে ইয়াতে পুনৰ সুধিব যে আৰ ইউ চিয়'ৰ ইউ ৱান্ট টু ছাবমিট দ্য ফৰ্ম, আপুনি ভালদৰে চাই লৈছে, যদি একো ভুল হোৱা নাই তেনেহ'লে অ'কে মাৰক। তো বাৰবাৰ কৈছোঁ আপোনালোকক, দুবাৰ তিনিবাৰ চেক কৰিব এপ্লাই কৰাৰ আগতে। আৰু ছাবমিট মাৰাৰ লগে লগে ইয়াতে আপোনাৰ একনলেজমেণ্টখন আহি যাব। তো এইখন আপুনি PDF হিচাপে ৰাখিব পাৰে, স্ক্ৰীনশ্বট মাৰি ৰাখিব পাৰে। তো এইখিনি যি ধৰণে নহওক আপোনালোকে ৰাখি থৈ দিব। আৰু এপ্লিকেশ্যন নাম্বাৰ, পাছৱৰ্ড এইবিলাক আপোনাৰ মোবাইলত গুচি যাব। তো ইয়াৰ পিছতে আহিল আমাৰ নেক্সট পইণ্টটো, যে এতিয়া আমি আমাৰ একনলেজমেণ্টখন কেনেকৈ ডাউনলোড কৰিম। তো আমি এপ্লিকেশ্যন ফৰ্মত গৈ ইয়াতে এপ্লিকেশ্যন ফৰ্মখন খুলি এপ্লাইটো কৰিলোঁ, আমাৰ ডিটেইলবিলাক বহুৱাই। আৰু এতিয়া যদি আমি ফৰ্মখন ডাউনলোড কৰিব লাগে তেনেহ'লে লগইনত যাম। লগইনত গৈ এতিয়া আমি এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড যিটো আমি দিলোঁ বা মোবাইলত মেছেজ হিচাপে আহিছে সেই দুটা বহুৱাই লগইনত ক্লিক কৰিম। লগইনত ক্লিক কৰিলে আমি এইদৰে আমাৰ ডিটেইলখিনি চাব পাৰিম, এপ্লিকেশ্যন নাম্বাৰ, নাম, দেউতাৰ নাম, ডেট অফ বাৰ্থ, কেটেগৰি। আৰু ইয়াতে মাই প্ৰফাইল আছে, মাই প্ৰফাইলত আপোনালোকে আপোনালোকৰ ডিটেইলখিনি চাব পাৰে। আৰু ৰিপৰ্টত ক্লিক কৰি এপ্লিকেশ্যন ফৰ্মখন বা একনলেজ ফৰ্মখন ডাউনলোড কৰি ৰাখিব পাৰে আৰু সেইখন প্ৰিণ্ট আউট কৰিও ৰাখিব। আৰু পাছৱৰ্ড, এপ্লিকেশ্যন নাম্বাৰ এইবিলাক আপোনালোকে ধুনীয়াকৈ ডায়েৰীত বা নোটবুকত লিখি ৰাখিব। তো এতিয়া যদি আপোনালোকে পুনৰ ক্লাছ 4 বৰ্ডত এপ্লাই কৰি ক্লাছ 3 বৰ্ডৰ বাবে এপ্লাই কৰিব বিচাৰে, যিসকলে হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছে তেওঁলোকে এতিয়া ক্লাছ 3 বৰ্ডৰ এপ্লিকেশ্যন ফৰ্মখন অ'পেন কৰিব। এইখন অ'পেন কৰিলে নীলা ৰঙৰ হ'ব, ইয়াতে আহি লগইনত ক্লিক কৰিব আৰু আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ, পাছৱৰ্ড বহুৱাই লগইন কৰি ধুনীয়াকৈ এপ্লাই কৰিব পাৰিব। তো একচুৱেলি লগইনত গৈ নহয়, আপোনালোকে এপ্লিকেশ্যন ফৰ্মত আহি কৰিব পাৰিব। যিহেতু অলৰেডি আপুনি ৰেজিষ্টাৰ কৰিলে ক্লাছ 4ত গৈ, আপোনাৰ এমপ্লয়মেণ্ট এক্সেঞ্জ নাম্বাৰটো আৰু মোবাইল নাম্বাৰটো লৈ লৈছে SLRC, আৰু সেইমতে আপুনি যদি ক্লাছ 4 বৰ্ডত এপ্লাই কৰি আহি পুনৰ ক্লাছ 3 বৰ্ডৰ যিকেইটাৰ বাবে আপুনি ইলিজিবল সেইকেইটাৰ বাবে এপ্লাই কৰিব বিচাৰে তেনেহ'লে এপ্লিকেশ্যন ফৰ্মখন অ'পেন কৰিব ক্লাছ 3 বৰ্ডত আহি, আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপোনাৰ এমপ্লয়মেণ্ট এক্সেঞ্জৰ আৰু মোবাইল নাম্বাৰটো বহুৱাই নেক্সটত ক্লিক কৰিলে এপ্লিকেশ্যন ফৰ্মখন খোল খাব। আৰু সেইমতে
তেন্তে আপুনি পোষ্টবোৰ ছিলেক্ট কৰি ক্লাস থ্রি পদখিনিৰ বাবেও এপ্লাই কৰিব পাৰে। ঠিক তেনেকৈ ক্লাস থ্রিত এপ্লাই কৰাসকলে ক্লাস ফোৰত এপ্লাই কৰিব পাৰে পুনৰ ইয়াতে এপ্লিকেশ্যন ফৰ্ম অপেন কৰি। তো এইখিনি আছিলে ভিডিঅ'টোত আপোনালোকক যিমানখিনি পাৰি বুজাই দিলোঁ। আৰু এই ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ বাবে ইতিমধ্যে আমাৰ ৱেবছাইট আছাম জি কে পিডিএফ ডট কমত PDF এভেইলেবল কৰা হৈছে। অসমীয়া মাধ্যমত ক্লাছ ফ'ৰ পদৰ বাবে সম্পূৰ্ণ চিলেবাছ কভাৰ কৰাকৈ 12,000 প্ৰশ্ন উত্তৰৰ এখন PDF প্ৰস্তুত কৰা হৈছে, যিখনৰ দাম মাত্ৰ 135 টকা। লাষ্ট ইয়াৰৰ ADRE-ৰ গোটেইকেইখন প্ৰশ্নকাকত ইয়াতে আপোনালোকে লাভ কৰিব। আৰু ক্লাছ থ্ৰি পদৰ বাবে হায়াৰ ছেকেণ্ডাৰী লেভেলৰ বা গ্ৰেজুৱেট লেভেলৰ দুখন PDF আছে, যথেষ্ট কম দামতে পাব। তো 17,000 প্ৰশ্ন উত্তৰ মাথো 152 টকাতেই পাব। আপোনালোকে ক'তো বিচাৰি নাপাব ইমান কম দামত ইমান ডাঙৰ পৰিমাণৰ প্ৰশ্ন উত্তৰৰ PDF। তো সোনকালে assamgkpdf.com ভিজিট কৰক। ধন্যবাদ।